কোভিড প্রটোকল সামগ্রী চড়াদামীও যেন রাইজর মনত উৎসবর আনন্দ ম্লান করিব পৰা নাই। সমগ্র অসমৰ লগতে লংকার কাকিতো চলিছে ৰাখৰ ব্যাপক প্রস্তুতি। এয়া কাকি হামফুজানৰ দৃশ্য। হামফুজানবাসীয়ে দুদিনীয়াকৈ আয়োজন কৰিছে ৰাখ। 18 আৰু 19 নৱেম্বৰ তাৰিখে হবলগা শ্রী শ্রীকৃষ্ণ ৰাসলীলাৰ আখৰাত ব্যস্ত গাঁৱৰ জীয়রী বুয়ারী আৰু কণ কণ শিশুসকল। কোভিড সামগ্রী চড়াদাম আৰু কাকিত খৰাঙৰ বাবে ধানৰ খেতি নোহোৱাৰ বাবে কিছু অসুবিধাত পৰিছে আয়োজকসকল। তথাপিও কিন্তু ৰাখৰ প্রস্তুতি চলাইছে এনেদৰে। বহু ব্যস্ততাৰ মাজতে চিকিৎসক অনন্যা শান্তিলৈ অভিনয় কৰিব। কেলিগোপাল নাটখনি পৰিচালনা কৰিব প্ৰবীণ শইকীয়াই। ইফালে গান্ধাৰীৰ কৃষ্ণ দৰ্শন অংকীয়া নাটখনি পৰিচালনা কৰিব স্বপন কুমাৰ নাথ আৰু ৰমেশ কাকতীয়ে। দুদিনীয়া ৰাস উৎসৱটিত সকলো ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে সভাপতি প্ৰদীপ শৰ্মা আৰু সম্পাদক পংকজ বৰাই। আমাৰ বৰ্তমান একেবাৰে তুংগত উঠিছে আৰু মাত্ৰ 3-4টা দিন বাকী 18-19 নৱেম্বৰ 2021 দুদিনীয়া কাৰ্যসূচী আমাৰ। গতিকে সকলো ৰাইজৰ বিপুল সহায় আমি পাইছোঁ। ইতিমধ্যে আপোনালোকে দেখিছে অখৰা পূৰ্ণগতিত চলি আছে। গতিকে আমি যি ৰাইজৰ অখৰাৰ সময়খিনিতে ৰাইজৰ যিটো সহায় দেখিছোঁ এবাৰ বিপুল সমাগম হ'ব। আমি সকলো ৰাইজক অনুৰোধ ৰাখিছোঁ, আমাৰ চৰকাৰী যিবিলাক SOP আছে SOP আমি মানি চলিবই লাগিব। SOPৰ ওপৰতো আমাৰ সমিতিয়ে যথেষ্ট গুৰুত্ব আৰোপ কৰিছে। গতিকে এই দুটাই দিন 18-19 দুদিনীয়া কাৰ্যসূচী পূৰ্বতকৈ আমি এক বিশাল আয়োজন আমি ৰাখিছোঁ। যদিও ৰাইজৰ অৰ্থনৈতিকভাৱে বা কাকিত খেতিপথাৰ নাই, খেতিৰ ওপৰতে নিৰ্ভৰশীল ৰাইজ, তথাপিতো ৰাইজে এই দুৰ্যোগৰ মাজতো আমাক যি সহায় দিছে তাৰ বাবে আমি সমূহ ৰাইজৰ ওচৰত কৃতাৰ্থ হৈছোঁ। গতিকে আমি আশা ৰাখিছোঁ এতিয়াৰ দৰে সেইকেইদিনো আপোনালোকে আমাক বিপুল সহায় দিব আৰু ৰাসখন সাফল্যমণ্ডিত হোৱাত সহায় কৰিব বুলি আমি আশা ৰাখিছোঁ। আমি গম পাইছো যে তুমি এগৰাকী চিকিৎসক, কিমান ব্যস্ততাৰ মাজতে অভিনয় কৰিব কৰিছা? হয়, মই ৰাস বুলি ক'লে সকলোৰে এক আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হয়। গতিকে এই ৰাস মহোৎসৱৰ মাজত মই চিকিৎসা সেৱাৰ লগত জড়িত যদিও তাৰ মাজতে সময় উলিয়াই এই কৃষ্ণৰ ভাৱত অংশগ্ৰহণ কৰিবলৈ আগবাঢ়ি আহিছোঁ। এই বছৰৰ সৈতে মোৰ 3 নম্বৰ বছৰ কৃষ্ণৰ ভাৱত অভিনয় কৰা। গতিকে বিগত বছৰৰ দৰে এইবাৰো কোভিড প্ৰটকল মানি আমি ৰাস মহোৎসৱ উদযাপন কৰিবলৈ আগবাঢ়িছোঁ। গতিকে আশা কৰোঁ সকলোৱে সহায় সহযোগিতা আগবঢ়াব আৰু সকলোকে ৰাস মহোৎসৱ উদযাপনত সহায় সহযোগিতা আগবঢ়োৱাৰ লগতে ৰাস মহোৎসৱটো উপভোগ কৰিবলৈ আহ্বান জনাম। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ডে আসাম।